নমস্কাৰ মই অংকিতা বৰা আপোনালোকে চাই আছে ই নিউজ এনি আজি অর্ণব গোস্বামীৰ জামিন মঞ্জুৰ কৰা হৈছিল তাৰ পাছৰ যি দৃশ্য সেই দৃশ্য দেখিলে আপুনিও আচৰিত হৈ পৰিব অর্ণব গোস্বামী জেলৰ পৰা ওলাই আহিছে অর্ণব গোস্বামীক আদৰিবলৈ হাজাৰ হাজাৰ লোক ওলাই অহা পৰিলক্ষিত হৈছে বহু লোকে প্ৰাৰ্থনা কৰিছে আৰু আমি এই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাব বিচাৰিছো অর্ণব গোস্বামী আজি গাড়ীত উঠি জেলৰ পৰা ওলাই অহাৰ সময়ত ভারত মাতা কি জয় বলি তেও ধ্বনি দিছে কেছত তেওঁক এৰেষ্ট কৰা হৈছিল মাত্ৰ কেইদিনমান পূৰ্বে আৰু অর্ণব গোস্বামীক গ্ৰেপ্তাৰ কৰাৰ পাছতে এক প্ৰকাৰ মহাৰাষ্ট্ৰ চৰকাৰৰ বিৰুদ্ধে বহু প্ৰশ্নৰ অৱতাৰণা হৈছিল সেই বিভিন্ন দিশ সামৰি আজি যি ন্যায় দিয়া হ'ল আজি যি জামিন মঞ্জুৰ কৰা হ'ল তাত সুপ্ৰিম কোৰ্টে বহু কথা উল্লেখ কৰিছে তেওঁলোকে মহাৰাষ্ট্ৰ চৰকাৰৰ বহু কামত তেওঁলোক ক্ষোভিত হৈছে তেওঁলোকে বেয়া পাইছে কারণ এগৰাকী সাংবাদিক তেওঁ এগৰাকী সাংবাদিকক টার্গেট কৰি লোৱা হৈছে বুলিও আজি সুপ্ৰিম কোৰ্টত মন্তব্য আগবঢ়োৱা হৈছে এই দৃশ্যসমূহ আমি আপোনালোকক প্ৰথমতে দেখুৱাইছো আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত আজি অর্ণব গোস্বামীক জেলৰ পৰা উলিয়াই অনা হৈছে আৰু এই মুহূৰ্তত ই নিউজ এনিৰ এক্সিকিউটিভ এডিটৰ অৰূপৰ লগত মই সংযুক্ত হৈছোঁ অৰূপ মৰাণ কি ক'ব এই বিষয়টোক 2018 চনৰ পৰা আহি থকা যিটো প্ৰক্ৰিয়া এতিয়া 2020 চন অর্ণব গোস্বামীয়ে আচলতে কি গোচৰত তেওঁক অভিযুক্ত কৰা হৈছিল তাৰ পৰা আজি পৰ্যন্ত যিটো দৃশ্য দেখিবলৈ পোৱা গ'ল এই সন্দৰ্ভত আপুনি কি ক'ব হয় অংকিতা বৰ্তমান সময়ত দেখা পোৱা গৈছে যে অর্ণব গোস্বামীক জেলৰ পৰা এৰি দিয়া হৈছে আৰু জেলৰ পৰা এৰি দিয়া পিছতে এই সমগ্ৰ যিটো প্ৰক্ৰিয়াত বিভিন্ন ধৰণৰ লোকে এনেদৰে ৰাজপথলৈ ওলাই আহিছে ৰাজপথত ওলাই আহি ভাৰত মাতাৰ জয়ধ্বনি দিছে আৰু জয়ধ্বনি দিয়াৰ লগতে মহাৰাষ্ট্ৰ চৰকাৰক বিশেষভাৱে উচ্চতম ন্যায়ালয়ে কঠোৰভাৱে নিৰ্দেশ প্ৰদান কৰিছে আৰু এই সময়ত 2018 চনত এক গোচৰৰ ভিত্তিত অর্ণব গোস্বামীক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু সেই গোচৰটো আছিল যে এগৰাকী ইণ্টেৰিয়ৰ ডিজাইনাৰে 85 লাখ টকা ইণ্টেৰিয়ৰ বনোৱাৰ নামত অর্ণব গোস্বামীয়ে আদায় নিদিয়াৰ বাবদ তেওঁ আত্মহত্যা কৰিছিল আৰু এই আত্মহত্যাৰ ভিত্তিত যিগৰাকী ব্যক্তি আছিল তেখেতৰ পত্নীয়ে মহাৰাষ্ট্ৰ আৰক্ষীক খাতনি ধৰিছিল যিটো কেছ আছিল সেই কেছটোক পুনৰ উঠাবৰ বাবে আৰু সেই কেছটোৰ ওপৰত ভিত্তি কৰি আলিবাগ পুলিচ ষ্টেচনে অর্ণব গোস্বামীক পুনৰ গ্ৰেপ্তাৰ কৰিছিল আৰু এই গ্ৰেপ্তাৰ কৰাৰ পিছতে সমগ্ৰ ভাৰততে সমগ্ৰ অসমতে দেখা পোৱা গৈছিল আৰু যোৱা সপ্তাহত আমি দেখা পাইছিলোঁ যে গুৱাহাটী মহানগৰত হাজাৰ হাজাৰ লোকে অর্ণব গোস্বামীক সমৰ্থন কৰি বিভিন্ন ধৰণে প্ৰতিবাদ কৰিছিল অর্ণব গোস্বামীৰ মুক্তিৰ দাবী তুলাইছিল আৰু এই আপোনালোকে দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু আপোনালোকক আমি এই দৃশ্যসমূহ দেখুৱাই আছোঁ এম্বিয়েন্সৰ সহযোগত আৰু অন্ভয়া নায়ক নামৰ যিজন ব্যক্তি আছিল সেই ব্যক্তিজনক 2018 চনত 4 নৱেম্বৰত আত্মহত্যা কৰিছিল আৰু তাৰ ওপৰত ভিত্তি কৰি তেওঁৰ পত্নী অক্ষতা নায়কে অভিযোগ দাখিল কৰিছিল পুনৰ কেছটো ৰিঅ'পেন কৰিবৰ কাৰণে আৰু কেছটোৰ ওপৰত ডিপেণ্ড কৰি ভিত্তি কৰি মহাৰাষ্ট্ৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অর্ণব গোস্বামীক আৰু যিটো গোচৰ আছিল গোচৰটো আছিল ৰাইটছ টু লিভ পাৰ্চনেল লিবাৰ্টি আৰু ইয়াৰ যিটো কেছ নম্বৰ আছিল 1950 চনৰ আৰ্টিকল 21ৰ ওপৰত ভিত্তি কৰি অর্ণব গোস্বামীক গ্ৰেপ্তাৰ কৰিছিল হয় অৰূপ এটা কথা উল্লেখ কৰিব লাগিব আজি যিহেতু যিটো 2018 চনৰ যিটো কেছ আছিল সেই কেছটোৰ ভিত্তিত আচলতে 2020 চনত
2020 চনত অর্ণব গোস্বামী গ্রেপ্তার করার ক্ষেত্রটো আসলে বহু দিশ ইয়াত লুকাই থকা পরিলক্ষিত হয়েছে। প্রথম কথাটো হয়েছে মহারাষ্ট্র সরকারের বিরুদ্ধে অর্ণব গোস্বামীয়ে সবলভাবে নেতৃত্ব লৈছিল। তেওঁ রিপাবলিক চ্যানেলত যেতিয়া সুশান্ত সিং রাজপুতর মৃত্যু হয়েছিল তার পাছত ড্রাগসর দিকটো তেওঁ উন্মোচিত করেছিল। বহু কেইগৰাকী বলিউডৰ জনপ্রিয় অভিনেতা অভিনেত্রী তেওঁলোকৰ নাম সাঙুৰ খাই পৰিছিল। বিশেষকৈ তেওঁ প্রায় এমাহ বা দুমাহ ধৰি সেই কেসটোৰ লগত তেওঁ লাগিছিল। বিশেষকৈ মহাৰাষ্ট্ৰ চৰকাৰক তুলাধুনা দিছিল, বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপিত কৰিছিল, বহু অভিযোগ উত্থাপিত কৰিছিল আৰু এক প্ৰকাৰ ষড়যন্ত্ৰমূলকভাৱে 2018 চনৰ এটা কেছত যিটো বন্ধ হৈ পৰিছিল সেইটো আকৌ 2020 চনত আচলতে লৈ অহা হৈছিল। এক প্ৰকাৰ ক'ব পাৰি নেকি মহাৰাষ্ট্ৰ চৰকাৰৰ বা বিজেপি চৰকাৰৰ এক ষড়যন্ত্ৰ আছিল যিটো আজি ন্যায়ালয়ত একেবাৰে নস্তাত কৰি দিয়া হৈছে। ন্যায়ৰ ওপৰত যে একোৱে নাই সেয়া আজি প্ৰমাণিত হৈছে। কি ক'ব? হয় নিশ্চয় অংকিতা, এই সময়ত দেখা পোৱা যায় যে বিভিন্নজনে কৈ আহিছে যে এই অৰ্ণৱ গোস্বামীৰ যিটো কেছ আছিল সেই কেছটোক শেহতীয়া পৰ্যায়ত ৰাজনীতিকৰণ কৰা হৈছে। ইয়াক লৈ বিজেপি চৰকাৰে ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা আৰম্ভ কৰি অসমৰ ৰাজ্যিক পৰ্যায়লৈকে বিভিন্ন মন্ত্ৰী বিধায়কৰ পৰা আৰম্ভ কৰি কেন্দ্ৰীয় পৰ্যায়ৰ মন্ত্ৰীলৈকে টুইট কৰিছিল অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰৰ পৰা ৰেহাই দিবৰ কাৰণে, তেখেতক এৰি দিবৰ কাৰণে। আৰু এই সময় টুইটৰ ওপৰত ভিত্তি কৰি ইতিমধ্যে আমি প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ। এই নিউজৰ দৰ্শকসকলক আমি দেখুৱাইছিলোঁ আৰু শেহতীয়াভাৱে আক্ৰোশমূলকভাৱে মহাৰাষ্ট্ৰৰ যি শিৱসেনা চৰকাৰ আৰু যি মিত্ৰজোঁট কংগ্ৰেছ চৰকাৰ আছিল সেই কংগ্ৰেছ চৰকাৰে আক্ৰোশমূলকভাৱে অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰ কৰিছে বুলি বিভিন্ন সময়ত বিজেপি চৰকাৰে কেন্দ্ৰীয় পৰ্যায়তে হওক বা ৰাজ্যিক পৰ্যায়তে হওক এই প্ৰশ্নৰ উত্থাপন কৰা হৈছিল। হয়, আৰু এটা কথা আমি কথা পাতিম আপোনাৰ লগত পুনৰবাৰ, আপুনি লাইনত সংযুক্ত হৈ থাকক। আৰু এটা দেখিবলৈ পোৱা গৈছে এই যি ভিডিঅ' যেতিয়া অৰ্ণৱ গোস্বামী ওলাই আহিছিল জেলৰ পৰা সেই সময়ত দেখিবলৈ পোৱা গৈছিল এফালে ভাৰত মাতা কি জয় ধ্বনি দিছিল অৰ্ণৱ গোস্বামীয়ে, তাৰ বিপৰীতে যিসকল লোক আছিল তেওঁলোকৰ মাজত একাংশ লোকে কিন্তু ইয়াত জয় শ্ৰীৰাম ধ্বনি দিয়াও শুনিবলৈ পোৱা গৈছে। এক প্ৰকাৰ বিজেপিৰ একাংশ লোকো ইয়াত সোমাই আছে নেকি যিসকলে অনুৰাগীৰ ৰূপ ধৰি আচলতে অৰ্ণৱ গোস্বামীক এইদৰে ছাপৰ্ট কৰিবলৈ আহিছে। মই আমাৰ ইনপুট এডিটৰৰ সৈতে সংযুক্ত হৈছোঁ প্ৰাঞ্জল। প্ৰাঞ্জল, আপুনি কি ক'ব এই প্ৰসংগত? নিশ্চয়কৈ অংকিতা, এই মুহূৰ্তত মই জনাব বিচাৰিম যে সমগ্ৰ ঘটনাযোৰ আচলতে গভীৰতালৈ মই যাব বিচাৰিম। প্ৰথমে অৰ্ণৱ গোস্বামীৰ সৈতে অন্যান্য লোকজনক ইতিমধ্যে আজি তেওঁলোকক ৰিলিজ কৰি দিয়া হৈছে। অনভয় নায়ক কেছৰ যি ইণ্টাৰিয়ৰ ডিজাইনাৰ আছিলে তেওঁ আত্মহত্যাৰ প্ৰসংগত আজি অৰ্ণৱ গোস্বামীয়ে জামিন পাইছে। আৰু বিশেষকৈ উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে ডি ৱাই চন্দ্ৰচূড় আৰু ইন্দিৰা বেনাৰ্জীয়ে 50,000 টকা বন্দত লৈ পেলাই অৰ্ণৱ গোস্বামী আৰু দুজনকৈ অভিযুক্তক আজি মুকলি কৰি দিয়া হৈছে। এই প্ৰসংগটো আচলতে কেনেকৈ আহিছিলে সেই সমগ্ৰ প্ৰেক্ষাপটলৈ যাম। এই কথাটো ইতিমধ্যে উল্লেখ কৰিছে আপোনালোকে যে কেনেদৰে আজি উষ্ম আদৰণি জনোৱা হৈছে ভাৰতবৰ্ষৰ এগৰাকী তাৰকা সাংবাদিক বুলি যাক কোৱা হয়। বিচাৰপীঠে যিহেতু আজি দুজনীয়া বিচাৰপীঠে এই ঘটনাত সম্পূৰ্ণ ৰায়দান প্ৰদান কৰিছে আৰু বিচাৰপীঠে কৈছে যে অৰ্ণৱে যিহেতু হাইকোৰ্টত এপিল কৰিছিলে বেলৰ কাৰণে, তাত যিখিনি ব্যৱস্থা আচলতে গ্ৰহণ কৰা হৈছিলে পক্ষপাতিত্ব আছিলে নেকি তাক লৈ পেলাই বিচাৰপীঠে প্ৰশ্ন উত্থাপন কৰিছে। আৰু এই প্ৰসংগটোত অৰ্ণৱৰ যিজন আচলতে অধিবক্তা সেই অধিবক্তাই উল্লেখ কৰিছে যে ইণ্টেৰিয়ৰ ডিজাইনাৰ কোম্পানী যি বিগত 7 বছৰে আছিলে অনভয় নায়কৰ, 7 বছৰে দেউলীয়া অৱস্থাত আছিলে। মই পুনৰ কৈছো 7 বছৰীয়া সেই কোম্পানীটো দেউলীয়া অৱস্থাত আছিলে, যাৰ পৰিপ্ৰেক্ষিতত এই অনভয় নায়ক নামৰ যিজন ব্যক্তি আত্মহননৰ পথ বাছি ললে তেওঁ মৃত্যুৰ পূৰ্বে নিজৰ মাতৃক হত্যা কৰিছে আৰু তাৰ পিছত তেওঁ আত্মহননৰ পথ বাছি লৈছে। এই কথা আমি কোৱা নাই, এই কথা কৈছে অৰ্ণৱৰ অধিবক্তাই, তাকো কৈছে সুপ্ৰিম কোৰ্টৰ মজিয়াত। এই বিষয়টো আচলতে অধিক আচলতে ইনভেষ্টিগেশ্যন কৰা ইতিমধ্যে সময় আহি পৰিছে, কাৰণ বিচাৰপীঠে কৈছে যে মহাৰাষ্ট্ৰৰ যি চৰকাৰ আছে সেই চৰকাৰে ব্যক্তিৰ স্বাধীনতাৰ সুৰক্ষাৰ ক্ষেত্ৰত কোনো গুৰুত্ব দিয়া নাই। তেওঁলোকে আক্ষেপ কৰিছিলে আৰু আক্ষেপ কৰাৰ এইটোৱে কাৰণ আছিলে যে অৰ্ণৱ গোস্বামীৰ ওপৰত মহাৰাষ্ট্ৰ চৰকাৰে সম্পূৰ্ণৰূপে শক্তি প্ৰয়োগ কৰিব বিচাৰিছিলে। অংকিতা, মই অকণমান আগলৈ যাব বিচাৰিম। দৰ্শকসকলৰ মনত নিশ্চয় প্ৰশ্ন হ'ব যে 2 বছৰ আগতে ক্লজ হোৱা গোচৰ এটাত অৰ্ণৱ গোস্বামীক কিয় গ্ৰেপ্তাৰ কৰা হ'ল? এতিয়া উত্তৰটো হ'ব এনেধৰণৰ, অনভয় নায়কৰ জীয়ৰীয়ে ছচিয়েল মিডিয়াত কেম্পেইনিং চলাইছিলে এই সমগ্ৰ বিষয়টোক লৈ পেলাই। তাৰপিছত মহাৰাষ্ট্ৰৰ DIG-ক লগ ধৰি প্ৰমাণৰ কথা তেওঁ সদৰি কৰিছিলে আৰু এই প্ৰমাণৰ কথা সদৰি কৰাৰ পিছত DIG-য়ে ইন্সপেক্টৰ সুৰেশ ৱাৰেডে অৰ্থাৎ 2 বছৰ পূৰ্বে অৰ্ণৱ গোস্বামীৰ ওপৰত যিজন আৰক্ষী বিষয়া তদন্ত কৰিছিলে, সম্পূৰ্ণ অনুসন্ধান কৰিছিলে, সেইজনৰ নাম হৈছে সুৰেশ ৱাৰেডে। আৰু তেওঁ তাৰপিছত অনুসন্ধান কৰাৰ পিছত এই কেছটো যিটো আমাৰ গোচৰ আছিলে সেই গোচৰটো ক্লজ কৰি দিছিলে। ইন্সপেক্টৰে সম্পূৰ্ণ অনুসন্ধানৰ অবিহনে গোচৰটো ক্লজ কৰি দিছিলে বুলি ইতিমধ্যে প্ৰকাশ পাইছিলে আৰু সেই প্ৰতিবেদন মহাৰাষ্ট্ৰ চৰকাৰক দিছিলে DIG-য়ে।
গোচৰটো পুনৰ আৰম্ভ হোৱাৰ পিছত ইয়াক এল চি বিলৈ প্ৰেৰণ কৰা হ'ল। এল চি বি অৰ্থাৎ লোকেল যি ক্ৰাইম ব্ৰাঞ্চ আছে তালৈ প্ৰেৰণ কৰা হ'ল আৰু এল চি বিৰ ইঞ্চপেক্টৰ জামিল শেখৰ বাহ্য প্ৰদান কৰিছিলে সংবাদ মাধ্যমত। জামিল শেখে কৈছিলে যে অনুসন্ধানত বহু তথ্য পোহৰলৈ আহিবলৈ বাকী আছিলে আৰু তাৰপিছত মহাৰাষ্ট্ৰ চৰকাৰে যি শক্তি প্ৰয়োগ কৰিলে তাৰপিছত অনুসন্ধান আগবাঢ়িলে আৰু শ্ৰীমান গোস্বামীয়ে যিটো নায়কৰ মৃত্যুৰ পিছত তেখেতৰ একাউণ্টত ধন জমা দিয়াৰ প্ৰমাণ আছে বুলি নায়কৰ যিগৰাকী দ্ৰোহিতা আছিলে তেওঁ উল্লেখ কৰিছিলে। কিন্তু বেংকে মৃত ব্যক্তিৰ একাউণ্টত ধন জমা লবলৈ অস্বীকাৰ কৰিছিলে আৰু ইয়াক এটা প্ৰমাণ হিচাপে লৈ পেলাই ডি আই জিৰ কাষ চাপিছিলে নায়কৰ দ্ৰোহিতা। আৰু ইয়াৰ দ্বাৰা দেখা গৈছে যে শ্ৰীমান গোস্বামীয়ে টকা দিবলৈ থকা কথাটো সঁচা আৰু এইটো ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ যি সংবাদ মাধ্যম আছিলে তেওঁলোকে কিছু কিছু সংবাদ মাধ্যমে পৰিৱেশন কৰিছিলে কিন্তু বহু কথা গোপনে ৰখা হৈছিলে। আৰু দ্বিতীয় কথাটো অংকিতা হব যে শ্ৰীমান গোস্বামীয়ে আগতীয়াকৈ চমন তেওঁলৈ অৰ্ণৱ গোস্বামীলৈ চমন প্ৰেৰণ কৰা হৈছিলে নেকি। ইয়াৰ ক্ষেত্ৰত এইটো আমি পাইছো যে শ্ৰীমান গোস্বামীৰ ওচৰত আই পি চিৰ ছেকশ্যন 306 ধাৰাত গোচৰ ৰুজু কৰা হৈছিলে যিটো এটা ছিৰিয়াছ অফেন্স আৰু এই ক্ষেত্ৰত কোনো ধৰণৰ আগতীয়া চমনৰ প্ৰয়োজন নাছিলে। এই তথ্যখিনি যেতিয়া পোহৰলৈ আহিছিলে তাৰপিছত আচলতে টাৰ্গেট কৰা হৈছিল নেকি অৰ্ণৱ গোস্বামীক, কাৰণ ইতিমধ্যে আমি উল্লেখ কৰিছোৱে ৰাজ্য চৰকাৰ যদি ব্যক্তি টাৰ্গেট কোনো ৰাজ্য চৰকাৰে যদি কোনোজন ব্যক্তিক টাৰ্গেট কৰে তাৰপিছত আচলতে কি থাকে, তাৰপিছত প্ৰশাসন যেতিয়া বিফল হয় তাৰপিছত থাকে ন্যায় ব্যৱস্থা আৰু অধিবক্তা। আজি গোস্বামীৰ অধিবক্তাই সেইটো কথাকে কৈছে উচ্চতম ন্যায়ালয়ৰ বুজিয়াত যে যেতিয়া আমাৰ সকলো ভৰসা শেষ হৈ থাকে তেতিয়া আমি উচ্চতম ন্যায়ালয়ৰ দৰবাজাত মানে আমি যাব লাগিব আৰু সেই কথাই আজি প্ৰতিপন্ন হ'ল যে সমগ্ৰ দেশবাসী যে আজি উল্লাসিত হৈ পৰিছে বিশেষকৈ মহাৰাষ্ট্ৰত। অংকিতা মই এইটো কথা উল্লেখ কৰি থওঁ যিখন মহাৰাষ্ট্ৰত আচলতে হিন্দী ভাষা এটা সময়ত প্ৰয়োগ কৰিব পৰা হোৱা নাছিলে অসম সন্তান অৰ্ণৱ গোস্বামীয়ে, অতি গৌৰৱেৰে কওঁ অসম সন্তান অৰ্ণৱ গোস্বামীয়ে তাত হিন্দী ভাষাৰ চলোৱাৰ ক্ষেত্ৰত যথেষ্ট তেওঁ প্ৰয়াস কৰিছিল আৰু তাৰ ক্ষেত্ৰত তেওঁ সফল হৈছে। এই ক্ষেত্ৰত কৃতিত্ব আছে অৰ্ণৱ গোস্বামীৰ। আৰু এটা কথা মই ইতিমধ্যে উল্লেখ কৰিছোৱে যে অৰ্ণৱ গোস্বামীৰ যিজন অধিবক্তাজনে আজি খুব গুৰুত্বপূৰ্ণ এটা কথা কৈছে যেন অন্ধয় নায়কৰ যি ইণ্টাৰভিউ কোম্পানী আছিলে বিগত সাত বছৰে দেউলীয়া হৈ পৰিছিলে, যাৰ পৰিপ্ৰেক্ষিতত হতাশগ্ৰস্ত হৈ পেলাই অন্ধয় নায়কে নিজৰ মাতৃক প্ৰথমে হত্যা কৰিছে তাৰপিছত তেওঁ আত্মহননৰ পথ বাছি লৈছে। অৰ্থাৎ ৰায়গড় আৰক্ষীয়ে এই গোচৰটোৰ ক্ষেত্ৰত পক্ষপাতিত্ব কৰিছিল নেকি, ইয়াক লৈ পেলাই আচলতে উচ্চস্তৰীয় এটা তদন্তৰ প্ৰয়োজন হৈ পৰিছে আৰু কেন্দ্ৰীয় চৰকাৰে হয়তো এই ক্ষেত্ৰত উচ্চস্তৰীয় তদন্ত দিব কাৰণ গৃহ বিভাগটো যিহেতু মহাৰাষ্ট্ৰ চৰকাৰৰ ইতিমধ্যে হাতত আছে আৰু এই বিভাগটোত হস্তক্ষেপ কৰিব নোৱাৰে সহজতে। গতিকে এতিয়া প্ৰশ্ন হৈছে অৰ্ণৱ গোস্বামীৰ যি তেওঁ গোচৰ দিয়া হৈছিলে সেই গোচৰটো আচলতে তদন্ত কৰাৰ ক্ষেত্ৰত ক'ৰবাত আচলতে পক্ষপাতিত্বমূলক কৰিছিল নেকি মহাৰাষ্ট্ৰ চৰকাৰে, এই বিষয়টো আচলতে আহিব লাগে আৰু ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এই বিষয়টোক লৈ পেলাই চৰ্চা হ'ব লাগে। আৰু ইতিমধ্যে ছচিয়েল মিডিয়াত দেখা গৈছে অৰ্ণৱ গোস্বামীক লৈ যথেষ্ট উৎসাহ, যি উৎসাহ দেখা গৈছে এই উৎসাহ আচলতে খুব আচলতে ধনাত্মক বুলি ক'ব লাগিব। মই পুনৰ কৈছো যিজন অৰ্ণৱ গোস্বামী অসমৰ পৰা গৈ পেলাই মহাৰাষ্ট্ৰ যিটো হিন্দী ভাষাৰ প্ৰয়োগ কৰিবলৈ তেওঁ যথেষ্ট চেষ্টা কৰিছিলে তাত সফল হৈছে, এই ক্ষেত্ৰত একাংশ মাৰাঠী লোকে অৰ্ণৱ গোস্বামীক স্বতঃস্ফূৰ্তভাৱে সমৰ্থন দিবলৈ ওলাই আহিছে আৰু সমগ্ৰ ভাৰতবাসী আজি বিভিন্ন দেখা গৈছে বিভিন্ন স্থানত অৰ্ণৱ গোস্বামীক লৈ পেলাই যথেষ্ট উৎকণ্ঠা বা যথেষ্ট আৱেগিক হৈ পৰিছে কাৰণ এইজন অৰ্ণৱ গোস্বামীয়ে হৈছে অসম সন্তান আৰু এইজন অৰ্ণৱ গোস্বামীৰ বাবে বিভিন্ন স্থানত অসমত প্ৰতিবাদ হৈছিলে আৰু ইয়াৰ সমান্তৰালকৈ আজি এক উল্লাসৰ খবৰ যে অৰ্ণৱ গোস্বামী তাৰ পৰা ওলাই আহিছে আৰু মহাৰাষ্ট্ৰ চৰকাৰে যে এটা পক্ষপাতিত্বমূলক দৃষ্টিভংগী গ্ৰহণ কৰিছিলে সমগ্ৰ গোচৰটোৰ বিষয়টোৰ ক্ষেত্ৰত সেই কথা আদালতৰ মজিয়াত আজি প্ৰমাণ হৈছে। ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক প্ৰাঞ্জল এই মুহূৰ্তত। আৰু আমি আপোনালোকক এই মুহূৰ্তত এই দৃশ্য দেখুৱাইছো যেতিয়া অৰ্ণৱ গোস্বামী ওলাই আহিছিল জেলৰ পৰা এখন গাড়ীত তেওঁ উঠি আহিছে, তাৰ পাছৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো তেওঁ কিদৰে মন্তব্য কৰিছে। তেওঁ হাজাৰ হাজাৰ লোক যিসকল লোকে তেওঁক ছাপোৰ্ট কৰিবলৈ ওলাই আহিছে তেওঁলোকে মোবাইলৰ ফ্লেশ জ্বলাই হ'লেও আচলতে অৰ্ণৱ গোস্বামীক চাবলৈ চেষ্টা কৰা পৰিলক্ষিত হৈছে। তেওঁ ভাৰত মাতা কি জয় ধ্বনি দি আছে, বাৰম্বাৰ তেওঁ ধ্বনি দি আছে, মহাৰাষ্ট্ৰ চৰকাৰক তেওঁ এইদৰে ওলাই আহিও সকিয়নি দিয়া পৰিলক্ষিত হৈছে। এটা কথা প্ৰমাণিত হৈছে প্ৰাঞ্জলে উল্লেখ কৰাৰ দৰে আচলতে ন্যায়ৰ ওপৰত যি আইন ব্যৱস্থা আছে সেই আইন ব্যৱস্থাৰ ওপৰত আচলতে আন একো নাই। আমি এই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু য'ত শান্তিৰ তেওঁ প্ৰতীক চিহ্ন দেখুৱাইছে আৰু শান্তিৰ প্ৰতীক চিহ্ন দেখুৱাৰ লগে লগেই দেখিবলৈ পোৱা গৈছে অৰ্ণৱ গোস্বামীক এক অন্য ৰূপত। আজিৰ এই দিনটোত আমি যি দৃশ্যাংশ আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ আপুনিও হয়তো আচৰিত হৈছে। আজি অৰ্ণৱ গোস্বামীক মই পুনৰবাৰ ৰূপৰ কাষত যাম, আজি অৰ্ণৱ গোস্বামীক আদৰিবলৈ দেখিবলৈ পোৱা গৈছে পূজাৰ থালি লৈ লৈ মহিলাসকল ওলাই আহিছে। অৰূপ,
হয় নিশ্চয়কৈ অংকিতা, এইটো বিশেষ গুৰুত্বপূৰ্ণ বিষয়টো চাব লগা কথাটো হ'ল যে এগৰাকী সাংবাদিক আক্ৰোশমূলকভাৱে গ্ৰেপ্তাৰ কৰিছিল শিৱসেনা আৰু মহাৰাষ্ট্ৰৰ যি মিত্ৰজোঁট কংগ্ৰেছ চৰকাৰ আছিল। আৰু এই কংগ্ৰেছ আমি এইটো কাৰণে এই বিষয়টো আনিছোঁ যিহেতু এই বিষয়টোক লৈ শেহতীয়াভাৱে ৰাজনীতিকৰণ কৰা হৈছে বুলি বিভিন্ন মহলে প্ৰশ্ন উত্থাপন কৰিছিল আৰু বিভিন্ন মহলে ইয়াক সন্দেহভাৱে চাইছিল আৰু ইয়াৰ ওপৰত ভিত্তি কৰি ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা ৰাজ্যিক পৰ্যায়লৈ বিভিন্ন ধৰণৰ মন্ত্ৰী বিধায়ক আৰম্ভ কৰি গৃহমন্ত্ৰী অমিত শ্বাহৰ পৰা আৰম্ভ কৰি বিভিন্নজনে টুইট কৰিছিল, হিমন্ত বিশ্ব শৰ্মাই টুইট কৰিছিল, সৰ্বানন্দ সোণোৱালে টুইট কৰিছিল আৰু ইয়াৰ ওপৰত ভিত্তি কৰিয়ে অৰ্ণৱ গোস্বামীক যেতিয়া শেহতীয়া পৰ্যায়ত যেনেধৰণে জেলৰ পৰা ওলাই আহিছে, ওলাই অহাৰ পিছত বিভিন্নজনে হাতত থালি লৈ ভাৰত মাতা কি জয় ধ্বনি দিছে আৰু জয় ধ্বনি দিয়াৰ পিছত তেওঁলোকে ন্যায় ব্যৱস্থাৰ ওপৰত পুনৰ আস্থা ঘূৰি আহিছে। এজন ব্যক্তিক যেতিয়া এনেধৰণে আক্ৰোশমূলকভাৱে গ্ৰেপ্তাৰ কৰিছে, গ্ৰেপ্তাৰ কৰাৰ পিছত যেতিয়া আকৌ পুনৰ এৰিয়া হৈছে, তেনে ক্ষেত্ৰত সাধাৰণতে মানুহৰ মনত এটা সদ্ভাৱ আহে উচ্চতম ন্যায়ালয়ৰ প্ৰতি বা ন্যায় ব্যৱস্থাৰ প্ৰতি। নিশ্চয়কৈ, আচলতে আজি সকলোৱে ভাল পাইছে আচলতে এই বিষয়টো প্ৰকৃততে কি আছিল, আত্মহত্যা আছিল নে নাই, এয়া ন্যায় ব্যৱস্থাই আচলতে বিচাৰ কৰিব। আৰু তাকে দেখিবলৈ পোৱা গৈছে, প্ৰমাণিত হৈছে যে অৰ্ণৱ গোস্বামী নিৰ্দোষী। আজি অৰ্ণৱ গোস্বামীৰ যি ন্যায় দিয়া হ'ল তাতে প্ৰমাণিত হৈছে যে তেওঁৰ ভুল নাছিল। এগৰাকী অসম সন্তান, যিগৰাকী অসম সন্তানে আচলতে দপদপাই আছে এটা ডাঙৰ চেনেলত, যিটো চেনেল তেওঁ নিজেই গঢ়িছে, আৰু আজি সেই অৰ্ণৱ গোস্বামীক আদৰিবলৈ এই সকল লোক ওলাই আহিছে। তাত হয়তো অসমীয়া লোকো আছে, অসমীয়া মানুহো আছে তাত বসবাস কৰা, তেওঁলোকো ওলাই আহিছে। আজি হাজাৰ হাজাৰ জনতাই এইদৰে অৰ্ণৱ গোস্বামীক আদৰিছে। আমি আপোনালোকক সেই দৃশ্য দেখুৱাই আছোঁ, কিন্তু এই মুহূৰ্তত ক'ম যে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও এই ক্ষেত্ৰত মহাৰাষ্ট্ৰ চৰকাৰৰ সৈতে কথা পাতিছিল, উদ্ধৱ থাকৰেৰ সৈতে তেওঁলোকে কথা পাতিছিল। কেৱল এয়াই নহয়, অসমতো অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰ কৰাৰ পাছত প্ৰতিবাদৰ ঢৌ উঠিছিল। সকলোৱে কৈছিল, সকলোৱে নহ'লেও 80% লোকে কৈছিল যে অৰ্ণৱ গোস্বামীক অতি শীঘ্ৰেই মুকলি কৰি দিব লাগে। আৰু সেইটোৱে হ'ল অসমৰ লোকে, ভাৰতবৰ্ষৰ আচলতে 80% লোকে যি বিচাৰিছিল, আজি সেইটোৱে প্ৰমাণিত হৈছে। এই দৃশ্য আপোনালোকক পুনৰবাৰ দেখুৱাইছোঁ। এই দৃশ্য আমি বাৰম্বাৰ আপোনালোকক দেখুৱাই আছোঁ। অৰ্ণৱ গোস্বামী পুনৰ উভতি আহিছে এজন বীৰৰ দৰে। আজি অৰ্ণৱ গোস্বামী উভতি আহিছে, মুখত ভাৰত মাতা কি জয় শুনিবলৈ পোৱা গৈছে। গাড়ীৰ পৰা তেওঁ ওপৰেৰে বাহিৰলৈ ওলাই আচলতে সেই হাজাৰ হাজাৰ অনুৰাগীসকলক আজি এইদৰে শান্তিৰ যি প্ৰতীক তেওঁ দেখুৱাই এইদৰে ওলাই অহা পৰিলক্ষিত হৈছে। আজি অৰ্ণৱ গোস্বামী জিকিলে বুলি ক'ব লাগিব। আচলতে মহাৰাষ্ট্ৰ চৰকাৰৰ ষড়যন্ত্ৰ, যি সকলোৱে অভিযোগ উত্থাপিত কৰিছিল বিজেপি চৰকাৰৰ ষড়যন্ত্ৰ, দুবছৰ আগৰ আচলতে যি এটা কেছ আছিল সেই কেছটো পুনৰ জাপি দিবলৈ চেষ্টা কৰা হৈছে। আচলতে এই যি অভিযোগসমূহ আছিল সেই অভিযোগসমূহৰ ভিত্তিতেই অৰ্ণৱ গোস্বামীক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু আজিৰ দিনটোত অৰ্ণৱ গোস্বামীক মুকলি কৰি দিয়া হৈছে। শেষত আপুনি কি ক'ব অৰূপ? হয়, অৰ্ণৱ গোস্বামীক এৰি দিয়াৰ পিছত এতিয়া শেহতীয়া পৰ্যায়ত দেখা পোৱা গৈছে যে অৰ্ণৱ গোস্বামীয়ে যেনেদৰে ওলাই আহিছে বীৰৰ দৰে, আৰু বিশেষভাৱে এই বাতৰিটোৱে আমাৰ অসমত এইটো কাৰণে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এই সময়ত আমালৈ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আহিছে, হয়তো শেষৰ পৰ্যায়ত আমি এই প্ৰতিক্ৰিয়াসমূহ আপোনালোকক ক্ৰমান্বয়ে দেখুৱাবলৈ চেষ্টা কৰিম। আৰু অৰ্ণৱ গোস্বামীক এৰি দিয়াৰ পিছত এজন অসম সন্তানে, ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা সংবাদ মাধ্যমত অসমৰ এজন সন্তানে বীৰৰ দৰে আজি ওলাই আহিছে, বেইল পাইছে। দুজনীয়া যি বিচাৰপীঠ আছিল, বিচাৰপীঠে তেখেতক মুক্তি দিছে আৰু মুক্তি দিয়াৰ পিছত যি ভাৰত মাতা কি জয় ধ্বনি দিছে, জয় ধ্বনি দিয়াৰ পিছত সততে অসমৰ ৰাইজ উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে। অংকিতা, হয়, দেখিবলৈ পোৱা গৈছে অসমতে নহয়, সমগ্ৰ ভাৰতবৰ্ষত আজি সকলোৱে আনন্দিত হৈছে। যি ন্যায় ব্যৱস্থা আছে, ন্যায় ব্যৱস্থাৰ ওপৰত পুনৰ আস্থা দেখিবলৈ পোৱা গৈছে এতিয়া সমগ্ৰ ভাৰতৰ লগতে অসমবাসীৰ।
বারম্বার আপনাদেরকে এই ভিডিও সমূহ দেখাই আছো এয়া হৈছে অনুরাগী সকলৰ ভিৰ যি সকলে অর্ণব গোস্বামীক ৰিলিজ দিয়াৰ পূৰ্বে এদৰে ভিৰ কৰিছিল এফালে কটকটিয়া নিৰাপত্তা বেষ্টনী আৰু তাৰ মাজতে অর্ণব গোস্বামীক আজি জেলৰ পৰা উলিয়াই অনা হৈছে তেও গ্ৰেপ্তাৰ কৰাৰ পাছত তেও জেললৈ প্ৰেৰণ কৰাৰ পাছত তেও অধিবক্তাৰ লগতে তেও সংবাদ মাধ্যমৰ আগত বহু কথা উল্লেখ কৰিছিল তেও শাৰীৰিকভাৱে মানসিকভাৱে বহু কষ্ট দিয়াৰ কথা তেও উল্লেখ কৰিছিল তেওঁক ভালদৰে খাদ্য দিয়া হোৱা নাছিল ভালদৰে থাকিবলৈ দিয়া হোৱা নাছিল বুলি ইত্যাদি বিভিন্ন তেওঁ অভিযোগ উত্থাপিত কৰিছিল আৰু আজি সেই সকলোবোৰ আচলতে সঁচা প্ৰমাণিত হৈছে বুলি এক প্ৰকাৰ ক'ব পাৰি কাৰণ অর্ণৱ গোস্বামী এতিয়া উভতি আহিছে এক প্ৰকাৰ সকলোৱে এটা কথাই কৈছে যে ষড়যন্ত্ৰ কৰা হৈছিল অর্ণৱ গোস্বামীয়ে যিদৰে বলিষ্ঠভাৱে বিশেষকৈ সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ পাছত যি ড্ৰাগছৰ সৰবৰাহ আছিল বলিউডতে হওক বা অন্যান্য মুম্বাই দিল্লী ইত্যাদি স্থানসমূহত যিদৰে ড্ৰাগছৰ সৰবৰাহ চলিছিল বলিউডৰ তাৰকাৰ পৰা আচলতে ৰাজনৈতিক বহু লোকে কিদৰে ড্ৰাগছৰ বেহাত জড়িত হৈ আছিল তেওঁলোকে ড্ৰাগছ সেৱন কৰিছিল ইত্যাদি বহু কথা বহু অভিযোগ তেওঁ উত্থাপিত কৰিছিল ৰিপাব্লিক টিভিত তেওঁ বলিষ্ঠ কণ্ঠৰে আচলতে এই ক্ষেত্ৰত তেওঁ আগভাগ লৈছিল প্ৰায় দুমাহ ধৰি তেওঁ এটা বাতৰিয়ে সম্প্ৰচাৰ কৰিছিল সেইটো আছিল সুশান্ত সিং ৰাজপুত আৰু লগতে ড্ৰাগছ আৰু সেই যি সম্পৰ্ক পৰৱৰ্তী সময়ত সঁচা প্ৰমাণিত হৈছিল বহু কেইগৰাকী অভিনেতা অভিনেত্ৰীকো দেখিবলৈ পোৱা গৈছিল চমন জাৰি কৰা হৈছিল আৰু সেই অর্ণৱ গোস্বামীয়ে আজি এইদৰে ওলাই অহা পৰিলক্ষিত হৈছে আমি আপোনালোকক এই বাতৰিৰ জৰিয়তে সকলোবোৰ দৃশ্য দেখুৱাইছোঁ আপুনিও হয়তো এতিয়া বুজি পাইছে আচলতে বহুলোকে অর্ণৱ গোস্বামীক ছাপৰ্ট কৰিছিল তেওঁৰ হকে মাত দিছিল কিন্তু তাৰ মাজতো অসমতে হওক বা ভাৰততে হওক বহুলোকে কিন্তু অর্ণৱ গোস্বামীৰ বিপক্ষে মাত মতা পৰিলক্ষিত হৈছিল আচলতে প্ৰকৃততে সত্যটো কি এতিয়া প্ৰমাণিত হ'ল আৰু যি সুপ্ৰিম কোর্টে ন্যায় আজি দিলে যি জামিন মঞ্জুৰ কৰিলে তাতে প্ৰমাণিত হৈছে যে ন্যায় ব্যৱস্থাৰ ওপৰত এতিয়াও ৰাইজৰ আস্থা আছে সমগ্ৰ ভাৰতৰ লগতে অসমবাসীৰো আস্থা আছে।